নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোটেল হৰ্ণবিলৰ ফালৰ পৰা এটা প্ৰথম পোষ্টটো মুকলি কৰিছে ফ্ৰণ্ট অফিচ মেনেজাৰৰ বিভাগত সেকেন্ড পোষ্ট আছে জেনিটৰ তাৰ পিছতে আছে সিকিউৰিটি গাৰ্ড ৱেটাৰ আৰু কুক হেল্পাৰ তো হোটেল হৰ্ণবিলৰ ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰিছে ফ্ৰণ্ট অফিচ যিটো মেনেজাৰৰ পোষ্ট এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেট সকলে আবেদন কৰিব পাৰিব জেনিটৰৰ কাৰণে ডিগ্ৰী ডিপ্লোমা সকলে আবেদন কৰিব পাৰিব সিকিউৰিটি গাৰ্ডৰ কাৰণে 8 পাছৰ পৰা 10 পাছ 12 পাছলৈকে যি সকল কেণ্ডিডেট সেই সকলে আবেদন কৰি ল'ব ৱেটাৰৰ কাৰণে 10 পাছ 12 পাছ সকলে আবেদন কৰিব পাৰিব আৰু কুক হেল্পাৰৰ কাৰণে কুকিংৰ আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব ভাল ৰান্ধনী লগতে হাই সেকেন্ডাৰী পাছ ডিগ্ৰী সকলে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো যি সকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইচ্ছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 3 আগষ্টলৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে স্পেকট্ৰাম হোণ্ডা ফালৰ পৰা পোষ্ট মুকলি কৰিছে জব লোকেশন কিটা হৈছে গুৱাহাটী আৰু ডিব্ৰুগড় লোকেশনত এই পোষ্টটো মুকলি কৰিছে হোণ্ডা ডিলাৰৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে টেলিকলাৰ বিভাগত আৰু ইয়াৰ কাৰণে ফিমেল কেণ্ডিডেট বিচাৰিছে মহিলাসকলে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মিনিমাম হাই সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে আবেদন কৰি ল'ব পাৰিব আৰু নলেজ থাকিব লাগিব লোকেল ল্যাঙ্গুৱেজ যি গুৱাহাটী বা ডিব্ৰুগড়ৰ যিটো লোকেল ল্যাঙ্গুৱেজ এই লোকেল ল্যাঙ্গুৱেজৰ ওপৰত নলেজ থাকিব লাগিব আৰু যি সকলৰ অলৰেডি নলেজ আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে কাস্টমাৰ ৰিলেশনশ্বিপ মেনেজাৰৰ বিভাগত CRM ইয়াৰ কাৰণে ফিমেল কেণ্ডিডেট বিচৰা হৈছে এই পোষ্টৰ কাৰণে যি সকলে আবেদন কৰিব তেওঁলোক স্মাৰ্ট ডাইনামিক উইথ প্লেচিং পাৰ্সনালিটি এণ্ড গুড কমিউনিকেশ্যন স্কিল থকা হ'ব লাগিব প্ৰিফেবলি পাই যাব 2 বছৰ যি সকলৰ অটো ইণ্ডাষ্ট্ৰীৰ ওপৰত এক্সপেৰিয়েন্স আছে সেই সকলে যদি আবেদন কৰে প্ৰিফেবলি পাই যাব মাষ্ট বি ফ্লুৱেন্ট ইন ইংলিছ এণ্ড লোকেল ল্যাঙ্গুৱেজ তো আপোনালোকে ইংলিছ আৰু লোকেল ল্যাঙ্গুৱেজ জানিব লাগিব ইয়াৰ পিছতে পোষ্ট আছে বডি শ্বপ ইনচাৰ্জৰ বিভাগত পোষ্ট মুকলি কৰিছে মিনিমাম 2 পৰা 3 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব অটোমোবাইল সেক্টৰ বডি শ্বপ ইনচাৰ্জৰ ওপৰত ডিপ্লোমা ইন মেকানিক্যাল ইঞ্জিনিয়াৰিং ITI বিচৰা হৈছে ইয়াৰ লগতে লুক্ৰেটিভ স্যালাৰি আপোনালোকক দিয়া হ'ব তো পোষ্ট কেটা কৰাৰ বাবদ যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব তো যি সকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইচ্ছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে ইয়াতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি দিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে আগষ্ট 2 তাৰিখলৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিয়ৰ ট্ৰেডিং কোঅপাৰেটিভ সোসাইটি ফালৰ পৰা পোষ্ট মুকলি কৰিছে এটা কোঅপাৰেটিভ সোসাইটি ফালৰ পৰা বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে ৰিলেশনশ্বিপ অফিচাৰৰ বিভাগত লোকেল কেণ্ডিডেট সকলে প্ৰিফাৰেড পাই যাব এই জবটোৰ কাৰণে আপোনালোকে জব লোকেশন সমূহ মেনশন কৰা হৈছে নাৰেংগী বৈশিষ্ট্য চাৰিআলি বৰাগাঁও পাঠাছিল আমবাৰী জাগিৰোড হৈবগাঁও আৰু ৰহা তো এইকেইটা লোকেশনত এই জবটো আপোনালোকে কৰিব পাৰিব স্যালাৰি আপোনালোকক দিয়া হ'ব 20 পৰা 30000 টকা প্ৰতি মাহে দৰমহা আৰু এই জবটোৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে মিনিমাম হাই সেকেন্ডাৰী পাছ তো যি সকলে হাই সেকেন্ডাৰী পাছ কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব ফ্ৰেছাৰ এণ্ড এক্সপেৰিয়েন্স মেল কেণ্ডিডেট ৰিকুৱেষ্ট তো যি সকল ফ্ৰেছাৰ কেণ্ডিডেট যি সকলে একেবাৰে এক্সপেৰিয়েন্স নাই লগতে যি সকলৰ এক্সপেৰিয়েন্স আছে দুই সকলে আবেদন কৰিব পাৰিব আৰু জবটোৰ কাৰণে অনলি পুৰুষ কেণ্ডিডেট বিচৰা হৈছে বেনিফিট পাই যাব ESIC এট্ৰেক্টিভ ইনসেন্টিভ ফিউল এক্সপেন্সেছ তো আপোনালোকে ঘোৰা পকা কৰোতে যেটো ফিউল খৰচ হ'ব তেল দিয়া হ'ব গাড়ী তেলটো লগতে ESIC আৰু এট্ৰেক্টিভ ইনসেন্টিভ দিয়া হ'ব দুচকীয়া বাহন থাকিব লাগিব আপোনালোকৰ নিজৰ কম্পালসৰি পজিটিভ ক্ৰেডিট হিষ্টৰী ৰিকুৱেড পাৰ্ট টাইম কমিশন বেসড অপশন অলসো अवेलेबल মেল ফিমেল নো এজ বাৰ ইয়াৰ পিছতে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত এই জবটোৰ কাৰণে
কি ৰেসপন্সিবিলিটিজ বা আপোনালোকৰ কেনেকুৱা ধৰণৰ কি লাগিব গুটেখিনি মেনশন কৰি দিয়া হৈছে ভালদৰে বা পঢ়ি চাই ল'ব জব লোকেশনটো হৈছে জালুকবাৰী জবটো কৰাৰ বাবদ আপোনালোকক স্যালাৰি দিয়া হ'ব 15 পৰা 20000 টকা শিক্ষাগত অৰ্হতা বিকম পাস বিচাৰিছে যিসকলে বিকম পাস কৰিলে তেওঁলোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স মিনিমাম 2 বছৰ বিচৰা হৈছে জবটোৰ কাৰণে তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউম বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা WhatsApp নম্বৰ দিয়া হৈছে 8011091910 এই নম্বৰটোৰ দ্বাৰা WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰিও জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব Shortlist candidate will be called for interview with address and location details তো যিসকল shortlist candidate তেওঁলোকক ইন্টাৰভিউ কাৰণে মাতা হ'ব আৰু যেতিয়া আপোনালোকে আবেদন কৰিব সেই মেইলতে আপোনালোকক ইন্টাৰভিউ এড্ৰেছ আৰু লোকেশন ডিটেইলছ সমূহ সেন্ড কৰি দিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শ্ৰীবাসু লজিষ্টিক লিমিটেডৰ ফালৰ পৰা তো লজিষ্টিক কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰিছে লছ প্ৰিভেনচন এক্সিকিউটিভ বিভাগত এই পোষ্টটো মুকলি কৰা হৈছে লছ প্ৰিভেনচন এক্সিকিউটিভ বিভাগত জব লোকেশন কেটা হৈছে কলকাতা শিলিগুৰি আৰু গুৱাহাটী তো এইকেটা লোকেশনত এই জবটো মুকলি কৰা হৈছে ইয়াতে কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰি দিয়া হৈছে গোটেইসমূহ ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব ৰিকুৱাৰমেন্টৰ কাৰণে গ্ৰেজুৱেট হ'ব লাগিব যিসকলে আবেদন কৰিম বুলি ভাবিছে তেওঁ গ্ৰেজুৱেট পাস কৰা হ'ব লাগিব লগতে 2 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে লছ প্ৰিভেনচন ইনভেন্টৰী অডিট ওয়াৰহাউস অপাৰেশন অৰ লজিষ্টিক তো ইয়াৰ ওপৰত আপোনালোকৰ 2 পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু ষ্ট্ৰং নলেজ বিচৰা হৈছে MS Excel এণ্ড ওয়াৰহাউস প্ৰচেছৰ ওপৰত ইয়াৰ লগতে ERP WMS SAP নলেজ উইল বি and added advantage তো এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব তো যিসকল এলিজিবল হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে আগষ্ট 3 তাৰিখলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওম শ্ৰী গ্ৰুপৰ ফালৰ পৰা এক্সিকিউটিভ এসিস্টেন্টৰ বিভাগত পোষ্ট মুকলি কৰিছে সব লোকেশনটো হৈছে উলুবাৰী গুৱাহাটী ইয়াৰ কাৰণে মিনিমাম এক্সপেৰিয়েন্স 2 পৰা 5 বছৰ বিচৰা হৈছে আৰু এই জবটো কৰাৰ বাবদ 2.4 লাখৰ পৰা 3 লাখ আপোনালোকৰ পাৰ এনুৱেল ইনকাম পাই যাব তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব ইয়াৰ লগতে জবটোৰ কাৰণে কেনেকুৱা ধৰণৰ কি ৰেসপন্সিবিলিটিজ লাগিব গুটেখিনি মেনশন কৰি দিছে ভালদৰে বা পঢ়ি চাই ল'ব ৰিকুৱাৰমেন্টৰ কাৰণে শিক্ষাগত অৰ্হতা বেচেলাৰ ডিগ্ৰী ইন এনি ডিসিপ্লিন বিচৰা হৈছে ইয়াৰ লগতে গুড কমিউনিকেশন এণ্ড কোঅৰ্ডিনেশন স্কিল বিচাৰিছে নলেজ বিচৰা হৈছে MS অফিস ওয়াৰ্ড এক্সেল আৰু পাৱাৰ পইণ্টৰ ওপৰত ইয়াৰ লগতে এবিলিটি টু মেনেজ মাল্টিপল টাস্ক এণ্ড ৱৰ্ক ইণ্ডিপেণ্ডেন্টলি তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে তো যিসকল আগ্ৰহী হয় এই পোষ্টৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব এপ্লিকেশন ফৰ এক্সিকিউটিভ এসিস্টেন্ট লাষ্ট ডেট দিয়া হৈছে 4 আগষ্টলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফেকাল্টি পজিশন ইলেক্ট্ৰিকেল মেকানিক্যাল কম্পিউটাৰ সায়েন্স সিভিল আৰু অটোমোবাইল তো এইকেটা পোষ্ট মুকলি কৰা হৈছে এটা বহুকেটা পোষ্ট মুকলি কৰিছে যিসকলে এনেকুৱা ধৰণৰ জব বিচাৰি থাকে যদি আপোনালোকে আগ্ৰহী হয় জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কোৱালিফিকেশন 3 বছৰ ডিপ্লোমা কৰা ক্যান্ডিডেট বিচাৰিছে লগতে বিটেক সকলে আবেদন কৰিব পাৰিব তো যিসকল ইন্টাৰেষ্টেড হয় এই পোষ্ট কেটাৰ কাৰণে তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনতে মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে
আৰু এটা কন্টেক্ট নম্বৰ দিয়া হৈছে 8723012624 এই নম্বৰটো যোগাযোগ কৰি জব কেটাৰ বিষয়ে যদি ইয়াত কৰি আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 3 আগষ্টলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বেলষ্টন সিটি ট্ৰেড চেণ্টাৰ সেকেন্ড ফ্লোৰ 80 ৰোড গুৱাহাটী ফালৰ পৰা বেলষ্টনত পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে এক্সপেৰিয়েন্স সেলস এক্সিকিউটিভ বিভাগত এই পোষ্টটোৰ কাৰণে for touring in northeast for construction machinery ওপৰত আপোনালোকৰ এক্সপেৰিয়েন্স থাকিব লাগিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে কম্পিউটাৰ অপাৰেটৰ আৰু অফিস এসিস্টেন্টৰ বিভাগত যদি জব কেটাৰ কাৰণে আগ্ৰহী হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা কন্টেক্ট নম্বৰ দিয়া হৈছে 9810039443 এই নম্বৰটো যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াত কৰি আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 2 আগষ্টলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফিমেল ৰিসেপশ্যনিষ্ট ফৰ জিম তো এখন জিমৰ কাৰণে ফিমেল ৰিসেপশ্যনিষ্টৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে লক্ষীনগৰ গণেশপাৰাত এই জিমখন আছে আৰু এই জিমখনৰ কাৰণে ফিমেল ৰিসেপশ্যনিষ্টৰ বিভাগত জবটো মুকলি কৰিছে তো যিসকল ফিমেল ক্যান্ডিডেট আগ্ৰহী হয় জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰি ডিসকাস ডিউৰিং ইন্টাৰভিউ জবটোৰ কাৰণে যেতিয়া আপোনালোকে আবেদন কৰিব আপোনালোকে যদি উপযোগী হয় জবটোৰ কাৰণে মানে উপযুক্ত হয় তো আপোনালোকক ইন্টাৰভিউৰ কাৰণে মাতা হ'ব আৰু ইন্টাৰভিউতে আপোনালোকে দৰমহা কথাটো ডিসকাশন কৰি ল'ব পাৰিব কন্টেক্ট নম্বৰ দিয়া হৈছে যিসকল আগ্ৰহী হয় 93951059009 এই নম্বৰটো যোগাযোগ কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে আগষ্ট 1 তাৰিখলৈকে পোষ্টটোৰ কাৰণে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধুবান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিঅটো লাইক কৰিব আপুনি যদি আমাৰ চেনেলত নতুনকৈ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে কালি দিয়া প্ৰাইভেট জবৰ আপডেটৰ ভিডিঅটো চোৱা নাই সেই ভিডিঅটো আপোনালোকে চাব পাৰে তাতো বহুকেইটা জব এতিয়াও এপ্লাই হৈ আছে তো যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ